ৱেলকাম টু ছাইন্স গুৰু আছাম মই চাইকুল ছাৰ সকলোকে স্বাগতম জনাইছোঁ তোমালোকে পিছফালে এইটো চাই গমেই পাই গৈছা যে এইচ এছ এল চি এক্সাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ প্ৰগ্ৰেম অলৰেডি আহি গৈছে এইখন মোৰ হাতত চোৱা যোৱাকালি এইটো ইছ্যু হৈছে ছেভেনথ ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি টু ঠিক আছে চ' তোমালোকে যদি ৰুটিনটো পোৱা নাই ৰুটিনটো লিখি লোৱা তোমালোকে মাৰ্চ থাৰ্ড তিনি মাৰ্চৰ পৰা পৰীক্ষা আৰম্ভ হ'ব তিনি মাৰ্চত আছে ইংৰাজী ৰাতিপুৱাও হ'ব নাই নিয়মৰ পৰা টুৱেলভ নুনলৈকে আৰু মাৰ্চ ছয় তাৰিখে তোমাৰ আছে জেনেৰেল মেথমেটিক্স মাৰ্চ ন তাৰিখে তোমাৰ আছে ছ'চিয়েল ছায়েন্স আৰু তেৰ তাৰিখে আছে জেনেৰেল ছায়েঞ্চ আৰু ওঠৰ তাৰিখে আছে এম আই এল অলটাৰনেটিভ ইংলিছ থাকে আৰু বিছ তাৰিখে আছে তোমাৰ এডভান্স মেথমেটিক্স জিঅ'গ্ৰাফি হিষ্ট্ৰি সংস্কৃত এৰাবিক কম্পিউটাৰ ছাইন্স ইলেক্টিভ চাবজেক্টকেইটা আছে আৰু কিছুমানৰ গাৰ্মেণ্ট ডিজাইনিং যদি থাকে গাৰ্মেণ্ট ডিজাইনিং তোমাৰ চাৰি তাৰিখে আছে মাৰ্চৰ চাৰি তাৰিখ অ'কে চ' এইখিনি তোমালোকৰ ৰুটিন অলৰেডি আহি গৈছে চ' তোমালোকে এতিয়া চোৱা ইয়াতে নিশ্চিতভাৱে তোমালোকে দেখিবলৈ পাইছা ছ' ইয়াতে ছায়েন্স পৰীক্ষা ছাইন্স পৰীক্ষাটো মাৰ্চৰ তেৰ তাৰিখে হ'ব ঠিক আছে মাৰ্চৰ তেৰ তাৰিখে চ' ইয়াৰ আগত আছে ন তাৰিখ চ' ন তাৰিখৰ পিছত বহুদিন গেপ আছে যদি ইয়াৰ মাজত চোৱা ন তাৰিখৰ পিছত ডাইৰেক্টলি তোমাৰ ইয়াতে মণিপুৰী চান্থালী মিউজি ডান্স মিউজিকৰ যদি ইলেক্টিভ কোনোবাই লৈছা বা উডেন উড ক্ৰাফ্ট তেনেহ'লে মাজত এটা পৰীক্ষা আছে নহ'লে তুমি ডাইৰেক্টলি দহ তাৰিখৰ পিছত দহ এঘাৰ বাৰ তিনিদিনমান বন্ধ আছে জেনেৰেল ছায়েঞ্চত চ' দিছ ইজ দ্য গ্ৰেট অপৰচুনিটি গ্ৰেট অপৰচুনিটি বিজ্ঞানত এশৰ ভিতৰত এশ নম্বৰ পোৱা ঠিক আছে যদি তুমি এতিয়া ৰুটিনটো লিখিব বিচাৰা ধুনীয়াকৈ এইটো লিখি লোৱা বৰ্ডত চাই স্ক্ৰীণ শ্বট মাৰি লোৱা আৰু লিখি লোৱা হিচাপত তোমালোকে অধ্যয়ন কৰা চ' বহুত ভাল খবৰ এটা মই তোমালোকক দিলোঁ যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰা যাতে সকলোৱে এই প্ৰ'গ্ৰামটো পায় চ' আৰু অনাগত দিনত বেছিদিন সময় নাই অলপ কেইদিনা সময় আছে তিনি মাহত ছামথিং সময় আছে এই তিনি মাহৰ ভিতৰত কেনেদৰে হাণ্ড্ৰেড পাৰ্চেণ্ট তোমালোকৰ প্ৰিপেৰেশ্যন কৰি কেনেদৰে পৰীক্ষাত ভাল ফল পাব পাৰি সেই বিষয়ে তোমালোকে তোমালোকে কমেণ্টছত মোক জনাবা আৰু তোমালোকে জানা ইতিমধ্যে ছায়েন্স গুৰু আছাম এপ আহি গৈছে সেই এপত ফ্রি টেস্ট দিব আর উড়ান বেচ এনরোলমেন্ট এতিয়াও চলি আছে সো কেদিনের ভিতরতে তোমালোকৰ এই যে অনলাইন ডাউট ক্লিয়ারিফিকেশন সে লাইভ ক্লাস আৰম্ভ হব তোমালোকে যদি সায়েন্সত কিবা কোয়ারি থাকে তোমালোকে উড়ান বেচত জয়েন করে লোক পাৰা ঠিক আছে সো এতিয়াৰ পৰা সিরিয়াস হয়ে যাওয়া যেহেতু পরীক্ষা রুটিনও অলরেডি আহি গেল ঠিক আছে ভিডিঅ ভিডিও বেশি দীঘলীয় যিমান যুমানপা ভিডিওটি শেয়ার করা যিমান পাৰা শ্বেয়াৰ কৰা আৰু ৰুটিনটো তোমালোকে স্ক্ৰীণশ্বট মাৰি ধুনীয়াকৈ লিখি লোৱা অ'কে আৰু ৰুটিন পৰা টেবুলৰ সন্মুখত তুমি ৰাখি দিবা যে বেছি সময় নাই এদিন যোৱা মানে এদিন মাইনেজ হৈ গৈ আছে চ' ৰুটিনটো সন্মুখত ৰাখি ধুনীয়াকৈ ষ্টাডি কৰি গৈ থকা মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিল অল দ্য বেষ্ট ফৰ ইয়ৰ কামিং এচ এছ এল চি এক্সামিনেশ্যন থেংক ইউ